हेलो फ्रेंड्स, आप लोगों को मेरे चैनल में स्वागत है। ये देखिए फ्रेंड्स, कितना सुंदर और स्वादिष्ट रेसिपी मैंने कैसे बनाया, वीडियो लास्ट तक देखिए। फ्रेंड्स, अगर वीडियो अच्छा लगा तो लाइक और कमेंट कर दीजिए, और जो न्यू है मेरे चैनल में प्लीज़ चैनल को सब्सक्राइब कर दीजिए। প্ৰিয় বন্ধু বান্ধৱীসকল, এয়া মই ৰঙালাও ফুলৰ বৰা বনাবলৈ লৈছোঁ। প্ৰথমতে এই ফুলখিনি এতিয়া চাফা কৰি থকা হৈছে, যিহেতু ইয়াত অকণমান গ্ৰীণ পাত কেইটামান থাকে, সেই পাতকেইটা এৰুৱাই আছোঁ। এয়া দেখিছে নিশ্চয় আপোনালোকে। বৰ্তমান চাফা কৰি আছোঁ, আৰু এই ৰঙালাও ফুলৰ বৰা কেনেধৰণে মই বনাওঁ তাকে অকণমান আজি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ইয়াত ফুল আছে আপোনাৰ 1 কেজি। অলপ আগত কিনি লৈছোঁ, ফুলখিনি পাই আপোনাৰ ৰৈ নাথাকিলোঁ, ভাবিলোঁ দোকানতে বহি অকণমান আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ। সেয়েহে একেবাৰে ৰাতিপুৱা সময় ফ্ৰেণ্ডছ মই চাফা কৰি আছোঁ। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো দবাই থ'ব। আৰু যিসকলে আগৰ পৰা চায়ে আছে, মোৰ ফ্ৰেণ্ড হৈ আছে, তেওঁলোকক অশেষ ধন্যবাদ। আপোনালোকে মোক যথেষ্ট আগুৱাই নি আছে। আজি এবছৰৰ ভিতৰতে সুন্দৰকৈ মই আগবাঢ়ি গৈ আছোঁ। এয়া চাওক, মই বেচন ঠিক কৰি লৈছোঁ। ইয়াত বেচন আছে আপোনাৰ 200 গ্ৰাম, হালধি আৰু নিমখ, ৰেড চিলি সকলো সোৱাদ অনুসৰি দিয়া হৈছে। যিহেতু মই ৰঙালাও ফুলৰ বৰা যথেষ্ট বনাবলৈ লৈছোঁ, দেখিছে নিশ্চয় আপোনালোকে। মানে ইয়াৰে এভাগ এটা বেলেগ এটা ৰেচিপি হ'ব। এইটো একেবাৰে সুন্দৰ ৰেচিপি হ'ব, আপোনালোকক মই দেখুৱাম, আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। আজি যিহেতু মই প্ৰথমতে দেখুৱাইছোঁ আপোনালোকক ৰঙালাও ফুলৰ বৰা কেনেধৰণে মই বনাওঁ। বিভিন্ন ধৰণৰ মানুহে বনাই আছে, আৰু মই ধৰক কেনেধৰণে বনাওঁ তাকেহে অকণমান শ্বেয়াৰ কৰিছোঁ। এতিয়া মই শুকান মছলাখিনি আপোনাৰ বেচনখিনিৰ লগত সুন্দৰকৈ এতিয়া মিশ্ৰণ কৰি আছোঁ। এনেধৰণে মছলাখিনি সুন্দৰকৈ মিশ্ৰণ কৰি ল'ব লাগে, নহ'লে পাছত পানী দিয়াৰ পাছত মিশ্ৰণটো বৰ ঠিক নহয়। সেয়েহে মই আগতীয়াকৈ কৰি আছোঁ। এতিয়া অলপকৈ পানী দি সুন্দৰকৈ পেষ্টটো বনাই ল'ম। মানে বনাই আছোঁ, আপোনালোকক দেখাই আছোঁ। এয়া চাওক, ইতিমধ্যে হৈ গ'ল। মই এতিয়া সুন্দৰকৈ ৰঙালাও ফুলবিলাকত বেচনখিনি লগাই লৈছোঁ। আপোনালোকক মই সুন্দৰকৈ কৈ আছোঁ, নিশ্চয় আপোনালোকে বুজি পাব। এয়া চাওক, একদম সুন্দৰকৈ লগাই লৈছোঁ। এয়া লগাই পেলাই অকণমান দেৰি ৰাখি দিম। এফালৰ পৰা জাপিহে গৈছোঁ আৰু মানে বেচন লগাই মই এইখিনি বনাইছোঁ আপোনাৰ ৰেষ্টুৰেণ্টত খুৱাবলৈ। ভাতৰ লগত মানে বেঙেনা ফ্ৰাই, আপোনাৰ ৰঙালাও ফুলৰ বৰা এনেধৰণে দিয়া হয় আমাৰ ৰেষ্টুৰেণ্টত। সেয়েহে মই এনেধৰণে বনাইছোঁ। আজি অকণমান ভাবিলোঁ কেমেৰাত বন্দী কৰি আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ, আৰু আপোনালোকেও জানিব পাৰিব কেনেধৰণেনো মই বনাওঁ। আপোনালোকে নিশ্চয় বনাইছে বা কোনোবাই বনোৱা নাই, মই কেনেধৰণে বনাওঁ তাকে শ্বেয়াৰ কৰিছোঁ। প্ৰথমতে এবাৰ কোৱা হৈছে। যদিহে আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, আশা ৰাখিছোঁ আপোনালোকে এটা লাইক কৰিব, কমেণ্ট কৰিব, সুন্দৰকৈ ভাল হ'লে ভালকৈ কৰিব, যদি কিবা বেয়া দেখিছে আঙুলিয়াই দিব। কিবা ভুল ক্ৰুটি হ'লে আপোনালোকে যদি দেখুৱাই দিয়ে ভুলটো, মোৰে ভাল হ'ব দিয়কচোন, ময়ো সুন্দৰকৈ কিবা এটা শিকিব পাৰিম। সেয়েহে মই আপোনালোকৰ মাজত সদায়ে নতুন এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ। আপোনালোকে সকলোৱে আদৰি লৈছে। যিসকলে মোক আদৰি লৈছে, মোৰ ভিডিঅ' চাই আছে, তেওঁলোকক আকৌ এবাৰ অন্তৰৰ পৰা বহুত ধন্যবাদ। আৰু যিসকলে নতুনকৈ চাই আছে, আশা ৰাখিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আকৌ এবাৰ কৈ দিছোঁ আৰু ভিডিঅ'টোৰ মাজতে, যিহেতু মই এইফালে কামত লাগি আছোঁ, আৰু এবাৰ কৈ দিছোঁ, আৰু কোনো বেয়া নাপাব। আৰু বিভিন্ন ধৰণৰ মানে অৰ্থমূলক ভিডিঅ' আপোনালোকৰ মাজত শ্বেয়াৰ কৰি আছোঁ। এতিয়া মই তেলখিনি গৰম হ'বলৈ দিছোঁ। ইতিমধ্যে ইয়াত পুৰি বনোৱা হৈছিলে অলপ আগত, মানে যিহেতু মই ৰেষ্টুৰেণ্টতে আছোঁ নহয়নে, সেই পুৰি বনোৱা হৈছিলে। তেলখিনি যথেষ্ট গৰম হৈ আছে। তাতে মই এতিয়া গেছটো কমাই লৈছোঁ, কমাই লৈ লাহে এৰি দিছোঁ। এয়া চাওক, এনেধৰণে এৰি দিছোঁ। আৰু ৰঙালাও বৰাকেইটা বনাইছোঁ। অলপ সৰহকৈ বনোৱা হৈছে, অলপ বনাই আপোনালোকক দেখুৱাইছোঁ। এয়া প্ৰিয় বন্ধু বান্ধৱীসকল, চাওকচোন কেনেকুৱা লাগিছে। এয়া দেখুৱাই দিলোঁ। আনফালে এয়া হৈছে আপোনাৰ চেংমৰা, আৰু বন কচু বুলিও কয়। বহুতে বন কচু বুলি কয়, আৰু বহুতে চেংমৰা বুলি কয়। আমাৰ এইফালে কিন্তু চেংমৰা বুলিয়ে কয়। অকণমান আপোনালোকক দেখুৱাইছোঁ। মই যিহেতু দোকানতে আছোঁ, সেয়েহে দেখুৱাইছোঁ। এই বন কচু বহুত ভাল গুণ আছে। প্ৰিয় বন্ধু বান্ধৱীসকল, যিসকলৰ ডায়েবেটিছ আছে, তেওঁলোকে যদি সদায়ো ভাজি খায় একো অপকাৰ নহয়, বহুতেই ভাল। এয়া চাওক, মই এতিয়া ভাজি আছোঁ।
আৰু যিসকলৰ গৰম দিনত আপোনাৰ পাচাপৰ গণ্ডগোল হয় তেওঁলোকে খালেও ভাল। সেয়েহে কথাষাৰ থুৰতে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ। আৰু দোকানতে আছোঁ যিহেতু বনাই আছোঁ, নিশ্চয় আপোনালোকে লক্ষ্য কৰিছে চেংমৰা গুণাগুণ বহুত আছে। চেংমৰা আচাৰ বনোৱা পদ্ধতি মোৰ চেনেলত আছে, আপোনালোকে চাব। মই টোটেল 50 বিধ আচাৰ বনালোঁ। সকলো আচাৰৰ পদ্ধতি সুন্দৰকৈ আপোনালোকৰ মাজত শ্বেয়াৰ কৰি ৰাখিছোঁ। আশা ৰাখিছোঁ আপোনালোকে চাব। এয়া বৰ্তমান মোৰ প্ৰায় হ'বলৈ হৈছে আৰু সকলোকে মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ। বহুত আশাৰে বাট চাই ৰ'লোঁ, আপোনালোকে কমেণ্ট কৰিব। আজিলৈ বাই বাই।